বজৰঙৰ বন্দুক আৰু ৰাজনীতিৰ গুলী বজৰং দলৰ সশস্ত্ৰ প্ৰশিক্ষণ তথা আগ্নেয়াস্ত্ৰ প্ৰশিক্ষণক লৈ ৰাজ্যৰ ৰাজনীতিত এতিয়া লাগিছে খলকনি। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ। হয়, বজৰঙৰ বন্দুক আৰু এতিয়া ৰাজনীতিৰ গুলী, ৰাজ্যৰ ৰাজনীতিত সৰব চৰ্চা, শাসক বিৰোধীৰ বাকযুদ্ধ এতিয়া তুংগত বজৰং দলৰ সশস্ত্ৰ প্ৰশিক্ষণক কেন্দ্ৰ কৰি। দৰং জিলাত চাৰিদিনীয়াকৈ প্ৰশিক্ষণ, সংগোপনে প্ৰশিক্ষণ চলোৱা হ'ল, যাৰ ভাইৰেল ভিডিঅ' এই মুহূৰ্তত তোলপাৰ লগাইছে ৰাজ্যৰ ৰাজনীতিত। একাংশই সমৰ্থন জনাইছে শাসক পক্ষৰ মন্ত্ৰী বিধায়কে, আৰু ইফালে বিৰোধী সৰব হৈ পৰিছে এই সমগ্ৰ বিষয়টোক কেন্দ্ৰ কৰি। আৰু তাৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ নিৰ্দেশ মৰ্মে দৰং জিলাৰ আৰক্ষী অধীক্ষকে গোচৰ ৰুজু কৰিছে এই সশস্ত্ৰ প্ৰশিক্ষণৰ। অভিজিৎ ঘোষ নামৰ মঙলদৈ এজন ব্যক্তিয়ে অনুমতি লৈছিল জয়নাথ শৰ্মা মালিকনাধীন মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষৰ পৰা যোগ প্ৰশিক্ষণৰ নামত, কিন্তু বিদ্যালয়ক আবুহাভাৰী বিদ্যালয় বন্ধ থকাৰ সময়ত গ্ৰীষ্ম বন্ধৰ সময়ছোৱাতে অতি সংগোপনে সশস্ত্ৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ল ৰাজ্যৰ 555গৰাকী সদস্যক। 18-30 বছৰীয়া এই 555গৰাকী সদস্যক প্ৰশিক্ষণ প্ৰদান কৰিলে বজৰং দলে। আৰক্ষীত বিশ্বাস নাই আৰু আৰক্ষীৰ নিৰাপত্তাৰ ওপৰত বিশ্বাস নাই, আৰু সেইবাবে আত্মৰক্ষাৰ বাবে এনেকুৱা ধৰণৰ প্ৰশিক্ষণ কিমান গ্ৰহণযোগ্য তাক লৈ এতিয়া তোলপাৰ লাগিছে শাসক বিৰোধীৰ মাজত। ৰাজনীতিৰ বোকা ছটিওৱা ছুটি আৰম্ভ হৈছে এই স্পৰ্শকাতৰ বিষয়ক কেন্দ্ৰ কৰি। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু শাসকীয় পক্ষৰে বিধায়ক সুশান্ত বৰগোহাঁই এই সমগ্ৰ প্ৰক্ৰিয়াক সমৰ্থন জনাইছে। সমান্তৰালকৈ কৈছে যে সাংবাদিকসকলেও আত্মৰক্ষাৰ বাবে এনেকুৱা ধৰণৰ প্ৰশিক্ষণ লোৱাৰ প্ৰয়োজন। এই পৰামৰ্শ সাংবাদিকসকললৈ মন্ত্ৰী আৰু বিধায়কৰ, শাসক পক্ষৰ মন্ত্ৰী বিধায়কৰ এই মন্তব্যক লৈ এতিয়া সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। যিবিলাকক লৈ পেলাই আমি বিশেষভাৱে আমাৰ কোনো জড়িত হৈ থকা নাই এনেধৰণৰ প্ৰশিক্ষণৰ ক্ষেত্ৰত, আমি সেইকাৰণে তাত মন্তব্য দিব পৰা ক্ষেত্ৰত আমি অসুবিধা। কিন্তু মই এটা কথা কওঁ যে গোলাঘাটৰ যিটো ঘটনা হৈছে এই গোটেই ঘটনাটো এটা গভীৰ ষড়যন্ত্ৰ তাত নিহিত হৈ আছে। আৰু এতিয়া এই সমগ্ৰ বিষয়টোকে উভতি ধৰিছে বিৰোধী বিধায়কসকলে। কংগ্ৰেছৰ একাংশ বিধায়কে এই প্ৰক্ৰিয়াৰ তীব্ৰ কটাক্ষ কৰিছে, তীব্ৰ সমালোচনা কৰিছে। সমান্তৰালকৈ ৰাজ্য দলৰ বিধায়ক অখিল গগৈয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুঠৰ ওপৰত বিৰোধীয়ে এতিয়া থকা সৰকা কৰিছে সমালোচনাৰে এই সমগ্ৰ সশস্ত্ৰ প্ৰশিক্ষণৰ প্ৰক্ৰিয়াক। অসম চৰকাৰৰ মন্ত্ৰীগৰাকীৰ ভাষ্যৰ পৰা এইটো এনেকুৱা লাগিল যে আমাৰ মন্দিৰসমূহ আৰু আমাৰ ব্যক্তিসমূহক সুৰক্ষা দিবৰ কাৰণে চৰকাৰ পৰ্যাপ্ত নহয়, চৰকাৰী ব্যৱস্থাসমূহ পৰ্যাপ্ত নহয়, আমি নিজেই বন্দুকৰ প্ৰশিক্ষণ লৈ নিজে সুৰক্ষিত হ'ব লাগিব আৰু আমি প্ৰত্যেক মন্দিৰ নামঘৰ বচাবৰ কাৰণে আমি প্ৰশিক্ষণ ল'ব লাগিব বন্দুকৰ আৰু আমি সুৰক্ষা ব্যৱস্থা কৰিব লাগিব। এই ধৰণৰ চিন্তা চৰ্চাৰে যদি এখন চৰকাৰ পৰিচালিত হয় আৰু চৰকাৰে যদি ৰাজনৈতিক দলৰ সংগঠনৰ ভাতৃ সংগঠনক যদি প্ৰশিক্ষণ লোৱাত উদগনি দিয়ে, মন্ত্ৰী যদি সন্মুখলৈ আহি পেলাই তাক সমৰ্থন কৰে আৰু এই ধৰণৰ কথা বতৰা যদি কালিলৈ অন্যান্য দল সংগঠনবিলাকেও অনুসৰণ কৰিবলৈ আৰম্ভ কৰে, তেতিয়াহ'লে অসম পুলিচ বা গৃহ বিভাগ, এই গোটেই যিটো ব্যৱস্থা, আমাৰ চৰকাৰী ব্যৱস্থা, সাংবিধানিক গণতান্ত্ৰিক যিটো ব্যৱস্থা, এই ব্যৱস্থাটোৰ প্ৰতি ভাবুকি হ'ব নে নহয়, আইনগতভাৱে তেওঁলোকক ব্যৱস্থা ল'বৰ কাৰণে আমি আৰ্জি জনাম যদি আইন তেওঁলোকে ভংগ কৰিছে। এই এনেধৰণৰ কাৰ্যসূচী, এনেধৰণৰ কাণ্ডৰ কাৰণেই আজি কৰ্ণাটকত বিজেপিৰ পতন হ'ল। আজি বিজেপিৰ পতন হোৱা কাৰণ হ'ল এই ধৰণৰ কাণ্ড কাৰখানা আজি আপোনাৰ কৰ্ণাটকত কৰা হয়। কৰ্ণাটকত 92% হিন্দু লোক, এই লোকসকলে শান্তিত থাকিব বিচাৰে, এই লোকসকলে অশান্তিত থাকিব নিবিচাৰে আৰু মই সেইকাৰণে আপোনালোকক কৈছোঁ যে আপোনালোকে চাব যে এই কথা বতৰাবিলাকৰ কাৰণে বিজেপিৰ পতন হ'ব। মংগলদৈ
হিন্দুত্ববাদী শক্তি কিছুমানেও মুকলিমূৰীয়াকৈ লোকচক্ষুৰ সন্মুখত এনেকৈ অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ লোৱা দেখিবলৈ পোৱা গৈছে। প্ৰশিক্ষণ লৈছে পিষ্টলৰ, প্ৰশিক্ষণ লৈছে বন্দুকৰ, আৰু সেইটো ঘোষণা কৰি আৰু ঘোষণা এইবুলি কৰিছে যে হিন্দু খাটৰামেহে, আৰু সেইকাৰণে হিন্দুক বচাবৰ কাৰণে এনেকৈ ধৰ্মীয় মৌলবাদী শক্তিবিলাকে তেওঁলোকে সশস্ত্ৰ প্ৰশিক্ষণ, বন্দুক বাৰুদৰ প্ৰশিক্ষণ লোৱাৰ কথাটো অপেনলি ঘোষণা কৰি স্কুলৰ কেম্পাছৰ ভিতৰত এনেকৈ আমি প্ৰশিক্ষণ লোৱা দেখিবলৈ পালোঁ। যে যিসকলে প্ৰশিক্ষণ লৈছে তেওঁলোকক অনতি বিলম্বে প্ৰত্যেকজনক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এনেদৰে মংগলদৈত মাননাস্ত্ৰলৈ হিন্দুত্ববাদীৰ প্ৰশিক্ষণক লৈ জাঙুৰ খাই উঠিছে, সৰব হৈ উঠিছে বিৰোধী বিধায়কসকল। আমি পুনৰ জনাওঁ আপোনালোকক, প্ৰাক্তন মন্ত্ৰী জয়নাথ শৰ্মাৰ মালিকনাধীন মহৰ্ষি বিদ্যা মন্দিৰত এই প্ৰশিক্ষণৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল, য'ত এয়াৰ গান ব্যৱহাৰ কৰা হৈছিল। এয়াৰ গান ব্যৱহাৰৰ কি কি নীতি নিয়ম থাকিব লাগে বা এই প্ৰশিক্ষণৰ বাবে কেনেকুৱা ধৰণৰ নীতি নিয়ম লাগে বা কাৰ অনুমতি ল'ব লাগে, নিশ্চিতভাৱে আৰক্ষীৰ অনুমতিৰ প্ৰয়োজন। শতাধিক লোকৰ যদি সমাগম হয় কোনো সভা বা কোনো প্ৰশিক্ষণত, এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনৰ অনুমতিৰ প্ৰয়োজন হয়। কিন্তু আৰক্ষী প্ৰশাসনৰ পৰা কোনো ধৰণৰ অনুমতি লোৱা নাছিল বজৰং দলৰ সদস্য, বৰং মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষৰ পৰা যোগ প্ৰশিক্ষণৰ নামত লৈছিল অনুমতি, তাকো আভুৱা ভাৰি। সমগ্র ঘটনার গাপ দি অস্ত্র প্রশিক্ষণ প্রদান করা হল এয়ার গান ব্যবহার করে। আর এই এয়ার গান ব্যবহার করার ক্ষেত্রতো থাকিব লাগিব আপনার অনুজ্ঞাপত্র। একদরে ইমান সোপা এয়ার গান আহিল কোরপরা, সেও একটা প্রশ্ন। এই এয়ার গান সমূহ কোনে যোগান ধরলে, কোনোবা প্রশিক্ষণপ্রাপ্ত ব্যক্তি আহিছিল নেকি এই প্রশিক্ষণ প্রদান করবলৈ, ইত্যাদি বিভিন্ন প্রশ্ন রয়ে গেছে। আর এই প্রশ্ন সমূহের উত্তর যদি আরক্ষী সঠিক তদন্ত আগবায় তেতিয়া হলে হয়তো পোহরলৈ আহিব। কিন্তু গোচর রুজু করার পিছরে পড়া যিসকলে প্রশিক্ষণের ব্যবস্থা করেছিল, যিসকলে প্রশিক্ষণের উদ্যোগ গ্রহণ করেছিল, তার ভিতর অন্যতম অভিজিৎ ঘোষ, এই আটাইকেইজন সদস্য এতিয়া পলাতক হয়ে আছে, এতিয়াও করায়ত্ত করব পৰা হোৱা নাই। আর এই বিষয়ে এতিয়া তোলপাড় লাগিছে সমগ্র রাজ্য, বিভিন্নজনে এই প্রক্রিয়ার ধিক্কার দিছে, গরিহণা দিছে। বিশিষ্ট বুদ্ধিজীবী হীরেণ গোহাই বজরং দলক নিষিদ্ধ করব লাগে, বিভিন্ন দাবি এতিয়া সর্বত্রে উত্থাপন হয়েছে। আর তার মাজতে আমি জানাইছো শাসক পক্ষের কেবাগী মন্ত্রী বিধায়কে এই অস্ত্র প্রশিক্ষণের কার্যসূচীক সমর্থন আগবায়, আনকি সাংবাদিকসকলে আত্মরক্ষার বাবে এনেকা ধরনের প্রশিক্ষণ লবলে পরামর্শ আগবাইছে। এনেদরে এতিয়া রাজনীতি তুঙ্গত শাসক বিরোধীর মাজত বজরং দলের সশস্ত্র প্রশিক্ষণ। Three. One, two, three.